নমস্কাৰ, স্বাগতম জানাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল প্ৰিয়ংকা দেৱীৰ অন্য এটি ভিডিঅ'লৈ। আজি আলোচনা কৰিম তৃতীয় শ্ৰেণী আপোন পাঠৰ শিৱসাগৰ নামৰ পাঠটিৰ প্ৰশ্ন উত্তৰসমূহ। পাঠটিৰ ক্ৰিয়াকলাপৰ এক নম্বৰত আছে প্ৰথমে কোৱা, তাৰপিছত লিখা। ক, স্বৰ্গদেউ বুলি কাক কোৱা হয়? ইয়াৰে উত্তৰ হ'ব আহোম ৰাজ্যৰ ৰজাসকলক স্বৰ্গদেউ বোলা হয়। হ, আহোমসকলৰ প্ৰথম ৰজাজনৰ নাম কি? ইয়াৰে উত্তৰ হ'ব আহোমসকলৰ প্ৰথম ৰজাজনৰ নাম হৈছে চাউলুং চুকাফা। গ, ৰুদ্ৰসিংহই মাকৰ স্মৃতিত কি কি সাজিছিল? ইয়াৰে উত্তৰ হ'ব স্বৰ্গদেউ ৰুদ্ৰসিংহই মাতৃ জয়মতীৰ পবিত্ৰ স্মৃতিত জয়দৌল আৰু জয়সাগৰ পুখুৰী খান্দিছিল। ঘ, প্ৰকৃত ৰংঘৰৰ আৰ্হিত সজা আৰু এটা ৰংঘৰ ক'ত দেখিবলৈ পোৱা যায়? ইয়াৰে উত্তৰ হ'ব প্ৰকৃত ৰংঘৰৰ আৰ্হিত সজা আৰু এটা ৰংঘৰ গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত দেখিবলৈ পোৱা যায়। ইঙ, বিহুৰ সময়ত ৰংঘৰৰ প্ৰাংগণত কি কি অনুষ্ঠিত হয়? ইয়াৰে উত্তৰ হ'ব বিহুৰ সময়ত ৰংঘৰৰ প্ৰাংগণত ম'হ যুঁজ, কুকুৰা যুঁজ আদি। দুই নম্বৰ বাক্য ৰচনা কৰা। কাণখমনীয়া, কীৰ্তিস্তম্ভ, হেতা ওপৰা, ৰাজত্ব, নিৰ্মাণ, প্ৰতাপী। কাণখমনীয়া, কাণখমনীয়া মানে হৈছে সমান ওখ। ৰাম, বিমলৰ কাণখমনীয়া পুতেক। কীৰ্তিস্তম্ভ, নামঘোষা মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ। হেতা ওপৰা, দৰাঘৰীয়া মানুহবোৰে কইনা চাবলৈ হেতা ওপৰা লগাইছে। ৰাজত্ব, আমাৰ অসমত বহুদিন ধৰি আহোমসকলে ৰাজত্ব কৰিছিল। নিৰ্মাণ, ৰুদ্ৰসিংহই মাকৰ স্মৃতিত নিৰ্মাণ কৰোৱা জয়দৌল আৰু জয়সাগৰ পুখুৰীয়ে তেওঁৰ মাতৃক সদায় অমৰ কৰি ৰাখিছে। প্ৰতাপী, আহোমসকলৰ সকলোবোৰ ৰজাৰ ভিতৰত স্বৰ্গদেউ ৰুদ্ৰসিংহ শ্ৰেষ্ঠ আৰু প্ৰতাপী ৰজা আছিল। তিনি নম্বৰ, পঢ়া, বুজা আৰু লিখা। ক, ৰজা, সম্ৰাট, মহাৰাজ, নৃপতি। এটা লিখিব দিছে প্ৰতিশব্দ বা সমাৰ্থক শব্দ। স, পুত্ৰ, সন্তান, তনয়, ল'ৰা আদি। গ, মন্দিৰ, দেৱালয়, নামঘৰ, প্ৰাৰ্থনা গৃহ আদি। খ, ঘৰ, ঘৰ হ'ব আলয়, নিলয়, ভৱন, গৃহ আদি। ইঙ, প্ৰকাণ্ড, ডাঙৰ, বিয়াগোম, বিশাল আদি। চাৰি নম্বৰ, কাষৰ বাকচলৈ চোৱা আৰু মিলাই লিখা। শান্ত, খ্ৰীষ্ট, বা,
বাতৰি, ঘৰ দুৱাৰ, পা পইচা, সাজ পাৰ, সাজোন কাচোন। পাঁচ নম্বৰ, পূজা আৰু লিখা। ইয়াতে ক অংশৰ স অংশৰ লগত মিলাব দিছে, ওলট পালটকৈ দিয়া আছে। ৰজা প্ৰজা, শূদ্ৰ বৃহৎ, গুৰু শিষ্য, শান্ত দুষ্ট, লাভ লোকচান, সৃষ্টি ধ্বংস, আৰম্ভ শেষ। যদি আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।